নমস্কাৰ আৰম্ভ কৰিছো ইশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো তাৰ আগতে প্ৰিয় দৰ্শক অটল বিহাৰী বাজপেয়ী এতিবাদী শুনাবলৈ লৈছো ক্ষমতা আৰু দাৰিদ্ৰ থাকিলে সংযমী সহনশীল হৈ আগবাঢ়িব লাগে যাতে ক্ষমতাৰ পৰা আঁতৰত থাকিলে ৰাইজৰ অন্তৰত সদায় থাকি যাব পাৰি প্ৰিয় দৰ্শক আজি ইংৰাজী 6 মাৰ্চ আৰু অসমীয়া লেখৰে 1944 ফাগুন মাহৰ 21 তাৰিখ সোমবাৰ 1508 চনৰ আজিৰ দিনটোতে দ্বিতীয় মোগল সম্ৰাট হুমায়ুনৰ জন্ম হয় 1522ত বৰ্তমান কেথলিক আৰু প্ৰচেষ্টাসকলে দ্বিতীয়বাৰৰ বাবে যুঁজ দিয়ে 1774ত ৰোমান সম্ৰাট আৰু ফ্ৰান্সৰ ৰজাৰ মাজত ৰাস্তাত শান্তি চুক্তি স্বাক্ষৰিত হয় 1775ত ৰঘুনাথ ৰাও আৰু ব্ৰিটিছৰ ৰাজৰ মাজত চুৰাট চুক্তি স্বাক্ষৰিত হয় 1787 চনৰ আজিৰ দিনটোতে জাৰ্মান অপেটিক্স জোচেফ ফন ফ্ৰাউন হোফাৰৰ জন্ম হয় 1799ত নেপোলিয়নে পেলেষ্টাইনৰ জাফা দখল কৰে 1806 চনৰ আজিৰ দিনটোতে ইংৰাজ কবি এলিজাবেথ বেৰেন ব্ৰাউনিকৰ জন্ম হয় 1812 চনৰ আজিৰ দিনটোতে কবি সম্পাদক ঈশ্বৰচন্দ্ৰ গুপ্তাৰ জন্ম হয় 1836ত টেক্সাছৰ ছান্ট এণ্টনিও 13 দিনৰ অৱৰোধৰ পিছত মেক্সিকান সেনাৰ হাতত পৰে আৰু অভিযানটোত মুঠ 183 জন লোক নিহত হৈছিল 1899ত ফেলিক্স হফমেনে এস্পিৰিনৰ পেটেণ্ট কৰে 1900 চনৰ আজিৰ দিনটোতে ইংৰাজ ৰসায়নবিদ জন ডাল্টনৰ মৃত্যু হয় 1902ত ব্ৰিটিছ সৈন্যই অতৎপৰত অৱস্থাত বা আন সময়ত চশমা ব্যৱহাৰ কৰা অধিকাৰ লাভ কৰে 1915ৰ কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰ আৰু মহাত্মা গান্ধীয়ে আজিৰ দিনটোতে শান্তি নিকেতন প্ৰথমবাৰৰ বাবে মিলিত হয় 1930ত প্ৰথম হিমায়িত খাদ্য বিপণী লণ্ডনত আৰম্ভ হয় 1944 চনত আমেৰিকা যুক্তৰাষ্ট্ৰৰ বাহিনীয়ে দিনৰ পোহৰত বাৰ্লিনত বোমা বিস্ফোৰণ আৰম্ভ কৰে 1956ত মৰ্কো ফ্ৰান্সৰ পৰা পুনৰ স্বাধীনতা লাভ কৰে 1957ত ঘানাই ডক্টৰ কাবাম নেক্ৰোমোৰ নেতৃত্বত স্বাধীনতা লাভ কৰে 1962 চনৰ আজিৰ দিনটোতেই বঙালী ব্ৰিটিছ স্বাধীনতা বিৰোধী আন্দোলনৰ বিপ্লৱী অম্বিকা চক্ৰৱৰ্তীৰ মৃত্যু হয় 1961ত ভাৰতৰ প্ৰথম ইংৰাজী ভাষাৰ ব্যৱসায়িক বাতৰি কাকত দ্য ইকনমিক টাইমছৰ প্ৰকাশন আৰম্ভ হয় 1975 চনৰ আজিৰ দিনটোতেই ইৰাণ আৰু ইৰাকৰ মাজত সীমান্ত বিবাদৰ সমাধানৰ ক্ষেত্ৰত আলজেৰিয়া চুক্তি স্বাক্ষৰিত হয় দৰ্শক এয়াই আছিল আজিৰ দিনটোৰ ইতিহাস চাই থাকিব ইশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো ধন্যবাদ